Hi guys, good morning. সকলোকে মই ইউটিউব চেনেললৈ স্বাগতম জনাইছো। ইয়া দেখিছেনে মই উঠিছো আৰু এগৰাকী হৈ আছে দেখিছে। কিনে কোৱা লেজি মানে বহুত দেৰিকৈ উঠে। ইয়া গাইজ মই উঠিলোঁ, উঠি পেলাই মানে খিৰিকীখন খুলিবলৈ লৈছোঁ যিহেতুকে মই মানে খিৰিকী খোলা ডিউটিত পঢ়োঁ সদায় ৰাতিপুৱা ৰাতিপুৱাই। দেখিছে বিল্ডিংটো সেইটো কি ধুনীয়াকৈ ওলাই থাকে আমাৰ ৰুমৰ পৰা ভিউটো চক। এই গাইজ দেখিছে মই মানে এতিয়া বিচনাখন পাৰি ল'ব লৈছোঁ, বিচনাখন পাৰি ল'ব লৈছোঁ মানে চিং মিচিং হৈ আছে। সেইখনতে আমি ভাত চাত খাওঁ এখন বিচনাতে। ত' ভাবিছোঁ যে সেইখন মই চিডিল লগাই লওঁ, তাৰপাছত আৰু ব্ৰাছ কৰিমগৈ। সেইকাৰণে ধুনীয়াকৈ চিডিল লগাই লৈছোঁ মই। এক ব্ৰাছডালত কলগেট লগাই লওঁ, তাৰপিছত ব্ৰাছ কৰিম, দাঁত ব্ৰাছ কৰিব লাগে। চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে। আৰু এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয় মোৰ ইউটিউব চেনেলৰ, আপোনালোকে সকলোৱে মৰম দিব বুলি আশা থাকিল। কেনেকুৱা হৈছে নাজানো, আৰু যদি কিবা ভুল হয় শুধৰাই দিব বুলি আশা থাকিল, কাৰণ মানে ইমান এক্সপিৰিয়েঞ্চ নাই ন মোৰ ভিডিঅ' বনোৱা। চ' সেইকাৰণে এতিয়া দেখিছে গাইছে আৰু এখন দৰ্জাখন খুলিব লাগে, মেইন দৰ্জাও খুলিব লাগে মই। সেইকাৰণ চবতকৈ সোনকালে মই উঠো মানে অভ্যাস হৈ গ'লো ৰাতিপুৱা সোনকালে উঠি উঠি। এয়া দেখিছে বাথৰুমলৈ আহিলোঁ, এতিয়া মই ব্ৰাছডাল মানে তিয়াই লওঁ এনেকৈ পানীত। এতিয়া মানে চবেই তিয়াই লয় আৰু, মই বুলি নহয় আৰু। ব্ৰাছ কৰিছোঁ, এতিয়া আকৌ লাইট অফ কৰিব লাগে মানে আমাৰ বাথৰুমলৈ গ'লে লাইট অফ কৰোঁ অন কৰোঁ এনেকুৱা। ৰাতি হ'লেও মানে লাইটটো বাথৰুমলৈ গ'লে অফ অন কৰোঁ, আকৌ আহিলে অফ কৰোঁ, তেনেকুৱাই হৈ থাকে আৰু। এয়া দেখিছে আমাৰ ভকতসকল শুই আছে দেখিছেনে, বাৰু উঠিব হোৱাই নাই এতিয়ালৈকে। মই কৈছোঁ যে আপোনালোকৰ চবতকৈ সোনকালে মই উঠোঁ বুলি। এয়া মোৰ পৰিণতি লাইট অফ কৰা মানে কি হয়, ৰাতিপুৱা সোনকালে যোন উঠে ন তেখেতৰ মানে দায়িত্ব হৈ যায় আৰু, দৰ্জা খোলা হওক, খিৰিকী খোলা হওক, কিবা কৰা হওক। এয়া মোৰ এই অৱস্থা গাইজ, কি ক'ম আৰু মোৰ অৱস্থা। এয়া ধুনীয়াকৈ এয়া দেখিছে বস্তুখিনি কেনেকুৱা হৈছে, চেণ্ডেলি ভেণ্ডেলি হৈ আছে ইফালে সিফালে, আৰু বেকগ্ৰাউণ্ডত থকা আল্লাখনটো নক'বই আৰু। এয়া মই মুখ হাত ধুই মেলি পাকঘৰলৈ আহিলোঁ। এতিয়া মানে অকণমান পকৰি টাইপৰ নিচিনাকৈ বনাম আৰু চাহৰ লগত খাবলৈ, যিহেতুকে আমাৰ ভকতকেইজন শুয়ে আছে। শুই আছে মানে উঠি গ'লে আৰু, এতিয়া উঠিব লৈছে মানে। চ' এতিয়া কেৰাহীখন পাতি লৈছোঁ, ইয়াতে দেখিছে আপোনালোকে নৰসিংহ দি বনাম, হা নৰসিংহ আৰু পিঁয়াজ আৰু তেনেকৈ দি বনাম আৰু, খাব পাৰিলেই হয় নহয় জানো। ত' দেখিছে আপোনালোকে মানে মই ক্লিপটো ৰাখি থৈছিলোঁ, ইয়াতে দি দিছোঁ ধুনীয়াকৈ, কাৰণ ছানডে'নো কি কি কৰোঁ আপোনালোকক দেখাইছোঁ অকণমান। দেখিছে নহয় আৰু কি কৰোঁ মোৰ অৱস্থা, ইয়াত মানে এগৰাকী গৃহিণী হৈ বহিছোঁ মই ইয়াতে আহি পেলাই। দেখিছে গাইজ নক'ব আৰু মোৰ এই অৱস্থা, মোৰ দুৱস্থা হৈ গৈছে আপোনাৰ গাইজ নক'ব কি ক'ম মই লাম লাম। এয়া মানে বনাই লৈছোঁ ধুনীয়াকৈ, বনাই হৈ গ'ল লাগিছেনে গাইজ। মই মানে এইখিনি লাষ্ট আৰু এইখিনি বনাই মেলি থলোঁ ইয়াতে, টিফিনটো ধুনীয়াকৈ থৈ দিছোঁ এইখিনি আৰু এইখিনি, আৰু ইয়াত পানী উতলাই থৈছোঁ, গৰম পানী কৰিম অলপ আছে কি মানে, গৰম পানী কৰিম, গৰম পানী কৰিম মানে চাহ। এয়া দেখিছে নহয় চাহ বনাইছোঁ, এই আচাৰ ৰেডি হৈ গ'ল আমাৰ। মানে ঘৰত থাকোঁতে মোৰ চাহৰ ইমান জুতি নাছিলে, বাট ৰুমলৈ অহাৰ পাছৰ পৰা মই চাহ মানে নহ'লে নহ'ল। এয়া দেখিছে বিচনাখন মই ঠিক কৰি লৈছোঁ, আকৌ বা আকৌ মানে বেয়া হৈ গ'ল বিচনাখন, কি নাছে নাজানো, বিচনাখন বাৰে বাৰে বেয়া হয়। এয়া দেখিছে বস্তু গোটেই চেটলি বেটলি হৈ আছে বুলি মই কৈছিলোঁ যে, এয়া পৰিণতি। এই ৰুমটো সৰু কিন্তু চিজি লাগি থাকিলে, চাফা হৈ থাকিলে ভাল লাগে নিজৰ মনটো ৰাতিপুৱা। মানে গা চা ধুই কৰি এইবিলাক চিজি লগাব মন নাযায়, গা নোধোৱাৰ গতে এইবিলাক চিজিল কৰি ল'লে আৰু মনটো ভাল লাগে। আৰু ৰাতিপুৱা ভাত বনাই মেলি কলেজ যাবলগীয়া হয় ন, টাইমেই নাপাওঁ, আহি পেলাই কৰিবলৈ ভাগৰো লাগে। ত' সেইকাৰণে আৰু এতিয়া ভাবি কৰি লওঁ ৰাতিপুৱা টাইমতে এইবিলাক চিজিল। সেইজনী মই দেখিছোঁ গাইজ কেমেৰাৰ আগত কথা কৰি আছোঁ আজি মই, এনেই কৈছোঁ গাইজ অকণ ধেমালি কৰিলোঁ দেই। বটল চটলবিলাক আঁতৰাই লৈছোঁ, এইখিনি থকা লিপষ্টিক দেখিছেনে বাৰু, লিপষ্টিক মেইন আৰু ছোৱালী মানুহৰ আমাৰ। কলগেট ব্ৰাছ এয়া চিজিল হৈ গ'ল ধুনীয়াকৈ, সেইখন আলনা দেখিছে, আলনাখিনি এতিয়া কাপোৰখিনি ধুনীয়াকৈ চিজিল লগাই লওঁ দেখিছেনে বাৰু। মানে কি হয় ইটোৰ পৰা সিটো পোৱাবগৈ থৰিলে মানে চিজিল লাগি নাথাকে বস্তুখিনি, কেতিয়াবা চিজিল লগাওঁ ধুনীয়া হৈ থাকে, কেতিয়াবা আকৌ মানে বিচাৰি নাপালে বস্তুখিনি খুচৰি দিয়ে কোনোবা এগৰাকীয়ে, সেইকাৰণে চব খুচৰ মচৰ হৈ থাকে। যি ভাবিলোঁ নাই জাপিয়ে পেলাওঁ ধুনীয়াকৈ, আৰু মানে চব বস্তু মানে এনেকৈ উলিয়াই থ'ব নোৱাৰি আমাৰ ইয়াতে, মানে নিগনি আছে, নিগনিয়ে মানে কুটি দিব বস্তুবিলাক, সেইকাৰণে বেগত ভৰাই থ'বলগীয়া হয়। মানে যিকেইটা ডেইলি ইউজ কৰোঁ মানে কাপোৰ কানি সেইকেইটাহে মানে থওঁ,
যে দেখিলে তাইক দলিয়াই দিলোঁ বস্তু এটা যে সেইটো টাইপ হ'ব গাঁও গোভা আছিলে মানে ধুই মেলি থৈ দিছিলে। মই কৈছোঁ যে তুমি এইটো লগাই লোৱা বেছ মোৰ ভইচটো ইগনোৰ কৰিব দেই, মানে মই মোৰ মাতটোৱে এনেকুৱা মানে অকণ মানে কিবা টাইপৰ মানে বেলেগৰ নিচিনা নহয় মানে ভাল আৰু মই এনেকৈয়ে কথা কওঁ। আপোনালোকে যদি কিবা ভুল হয় মোক জনাব, মই শুধৰাবলৈ ট্ৰাই কৰিম। ট্ৰাই মানে মই চেষ্টাই কৰিম আৰু পূৰা 100% দিবলৈ। এই দেখিছে ইউনিফৰ্মবিলাক মই একদম ধুনীয়াকৈ জাপি লৈছোঁ, কাৰণ মানে যে মোৰ ঘৰ যোৱা প্লেনিং আছে লগৰজনীৰ লগত, মানে বস্তুবিলাক সামৰি থৈ গ'লে মানে আহি পেলাই নিশ্চিন্ত, নহ'লে মানে কিবাকিবি পৰি থাকিব ন বস্তুবিলাকত। কৈছোঁৱে আপোনালোকক নিগনি আছে বুলি। এই ফাইনেলি মই গা চা ধুলোঁ, ধুই মেলি এইয়া দেখিছে ভাত আমাৰ ৰেডি, কচু বিলাহী আলু দাইল আৰু পাঁচখন আছিল দেখিছে গাইছ। মানে মই সেইডোখৰ নেদেখালোঁ কাপোৰ জপানো কি দেখা থাকিম বাই বাই, সেইকাৰণে স্কিপ সেইডোখৰ মানে ভিডিঅ' নকৰিলোঁ। এতিয়া তাইক ভাত খোৱাই তাইনে বহাই দেখাইছোঁ আপোনালোকক, দেখিছে কি ধুনীয়া বাহিৰৰ নাজাৰা দেখকে আমাৰ ভাত খাৰ্ট আহে বেছিনে। মই হিন্দী কৈছোঁ দেই এইটো, দেখিছেনে গাইছোঁ মই ৰেডি হৈ গ'লোঁ ফাইনেলি ঘৰ যাবলৈ। কেনেকুৱা লাগিছে গাইছ ক'বচোন মোক, ভাল লগা নাই মই এনেই কৈছোঁ আপোনালোকক কেনেকুৱা লাগিছে। সেয়া আমি দুজন আহি আছোঁ দুটা পাণ্ডৱ ঘৰলৈ যাবলৈ, মানে ঘৰলৈ গ'লে মানে চাইন কৰি থৈ যাব লাগিব। ইয়াতে ৰেষ্টা বহী এখন আছে দেই, দেখাম আপোনালোকৰ ৰ'ব এইখন ৰেষ্টা বহী, ৰেষ্টাৰ একদম ডাঙৰ ডাঙৰ আখৰ লিখি থৈছে, তাত মানে লিখি থৈছে ঘৰলৈ গ'লে ইয়াতে চাইন কৰিব লাগিব। দুইগৰাকীয়ে চাইন কৰিছে, চাইন কৰিছে ঘৰলৈ যাম বুলি। ইয়াত দেখিছে নে গাইছ টাং গাইছ লিখিব লাগিব কিবা কিবি দিয়ে যদি, বোলো কৈছোঁ মোৰটো তই লিখি দে। এয়া আহি থকা ভিডিঅ' নবনালোঁ আকৌ, গৈ দেখিছে ফাইনেলি ঘৰ পাই গ'লোঁ। সি এদিন টিকলি যে লিখিছে নে দাদা ছোৱালী, মই আহি গ'লোঁ নহয় একদম আহি গ'ল, বহুত ভাল পায় একদম বুলি ক'ব নোৱাৰি এইভাগে লৈছে দেখিছে যাবলৈ ততে পাইছে তাই। ঘৰলৈ আহিলোঁ নহয় দেখিছে পৰিৱেশটো কি ধুনীয়া হৈছে, চব মানে ডাৱৰে ডাৱৰে হৈ আছে দেই, বৰষুণ দিব বৰষুণ দিব নিচিনা হৈ আছে। আৰু মোৰ কেমেৰা কোৱালিটিও ইমান ভাল নহয় বাৰু, তথাপিতো বতৰটো ভাল নহয় বাৰু। এই দেখিছেনে